নমস্কাৰ কৃষক বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছো অন্য এটা ভিডিঅ'লৈকে। আজি আপোনালোকক জনাব বিচাৰিছো কৃষক বন্ধুসকল, কলৰ খেতি কিদৰে কৰিব পাৰে, কলৰ খেতি কিদৰে কৰিব পাৰি। কলৰ খেতি আপোনালোকে কৰে, কিন্তু ইয়াক উন্নত বিজ্ঞানসন্মত বা বৰ্তমান প্ৰযুক্তিৰ সৈতে মিলিব পৰাকৈ কিদৰে আপোনালোকে কলৰ খেতি কৰি আপোনালোকে যথেষ্ট লাভৱান হ'ব পাৰে, তাৰ বিষয়ে কিছু আলোকপাত কৰিব বিচাৰিছো। প্ৰথমে আহিছো কৃষক বন্ধুসকল, আমি কি কি কলৰ জাত আমি বা কেনেকুৱা ধৰণৰ জাত আমি নিৰ্বাচন কৰিব লাগে। আমি তিনি ধৰণৰ জাত নিৰ্বাচন কৰিব পাৰোঁ। এটা হৈছে চাপৰ জাতৰ কল, আৰু মধ্যমীয়া জাতৰ কল, আৰু হৈছে ওখ জাতৰ কল। চাপৰ জাতৰ কলৰ ভিতৰত বন্ধু কৃষক বন্ধুসকল, আমি সাধাৰণতে জাহাজী কলটোৱে পাওঁ। মধ্যমীয়া জাতৰ কলৰ ক্ষেত্ৰত আপোনালোকে চিনি চম্পা, মালভোগ কল বা বৰজাহাজী ইত্যাদি কল আমি ব্যৱহাৰ কৰোঁ। আৰু যিটো ওখ জাতৰ কল আছে, সেইটোত আপোনালোকে কাঁচকল, মনোহৰ বা ভীমকল আমি ব্যৱহাৰ কৰিব পাৰোঁ বা ৰোপণ কৰিব পাৰোঁ। গতিকে আমাৰ কৃষক বন্ধুসকলে এনেকুৱা ধৰণৰ কল আপোনালোকে জানে, এনেকুৱা ধৰণৰ কল আপোনালোকে ৰোপণ কৰি আছে। গতিকে আমি বিশেষভাৱে উপকৃত হ'ব লাগিলে চাপৰ জাতৰ আৰু মধ্যমীয়া জাতৰ কলৰ পৰা আমি বিশেষভাৱে আমি বেছি উপাৰ্জন লাভ কৰিব পাৰোঁ। গতিকে বন্ধুসকল, আমি কেনেদৰে ইয়াৰ সাৰ প্ৰয়োগ কৰিব লাগিব বা কেনেদৰে আমি ইয়াৰ পৰা যথেষ্ট লাভৱান হ'ব পাৰোঁ, কিছুমান উপায় অৱলম্বন কৰি তাৰ বিষয়ে কিছু আলোকপাত কৰিব বিচাৰিছোঁ। প্ৰতিটো পোখাৰ পৰা হয়, গতিকে ইয়াৰ পুলি বা পোখাসমূহ শিপাবোৰ আঁতৰাই আমি ৰোপণ কৰিব লাগে, ঠিক আছে। তাত মাটি থাকিব নালাগে, শিপাবোৰ মাটিবোৰ এৰুৱাই আপোনালোকে শিপাবোৰ মানে আঁতৰাই আপোনালোকে ৰোপণ কৰিব লাগে। যিবিলাক পুলিৰ ডাঙৰ পাত যিবিলাকৰ ডাঙৰ থাকে, সেই পুলিবিলাক আপোনালোকে সদ্যহতে আপোনালোকে নিৰ্বাচন কৰিব লাগে। আৰু চাপৰ জাতৰ কল আপোনালোকে যেতিয়া ব্যৱহাৰ কৰিব, আমি প্ৰতি বিঘা মাটিকালিত আমি 411 জোপা আমি চাপৰ কলগছ ৰুব পাৰোঁ, ঠিক আছে। 300 জোপা আমি মধ্যমীয়া জাতৰ কল ৰুব পাৰোঁ, আৰু 230 জোপা আমি প্ৰতি বিঘাত আমি ওখ কলগছ আমি ৰুব পাৰোঁ। গতিকে আমি যেতিয়া চাপৰ কলগছ ৰুম, তাৰ ব্যৱধানটো আমি কিমান ৰাখিব লাগিব? এনেই আপুনি ঘন ঘনকৈ ৰুই দিলেতো সেই কল পুলিবিলাকৰ বিভিন্ন ধৰণৰ পুলিবিলাক হ'ব, কিন্তু তাৰ পৰা যিটো আপোনালোকে ফল আশা কৰিব, সেই আশানুৰূপ আপোনালোকে ফলাফলটো লাভ নকৰিব। গতিকে আমি ব্যৱধানটো যথেষ্ট গুৰুত্ব দিব লাগে। চাপৰ জাতৰ কলৰ কাৰণে আপোনালোকে 2 মিটাৰ ব্যৱধান আপোনালোকে ৰাখিব, মধ্যমীয়া জাতৰ কলৰ কাৰণে আপোনালোকে 2.1 মিটাৰ ব্যৱধান ৰাখিব, আৰু ওখ জাতৰ কলৰ কাৰণে আপোনালোকে 2.4 মিটাৰ ব্যৱধান আপোনালোকে ৰখাটো যুক্তিসন্মত। কাৰণ এনেকুৱা ধৰণৰ যদি ব্যৱধান নাৰাখে, তেতিয়াহ'লে আপোনালোকে যিটো ফলাফল, সেই ফলাফলটো আপোনালোকে নাপাব। গতিকে এনেকুৱা ধৰণৰ ব্যৱধান ৰাখিহে আপোনালোকে ফল পুলিটো ৰোপণ কৰিব। আৰু যেতিয়া পুলি ৰুব, তেতিয়া পুলি ৰোৱাৰ আগে আগে আপোনালোকে এটা কথা মনত ৰাখিব যে তাৰ প্ৰতিজোপা পুলি ৰোপণৰ আগে আগে আপোনালোকে কিছুমান গাঁত বনাই ল'ব লাগিব। এই গাঁতবিলাক 45 চেণ্টিমিটাৰ গভীৰতা বিশিষ্ট আৰু দীঘল আৰু বহল হ'ব লাগে। গতিকে যেতিয়া আপোনালোকে গাঁতবিলাক বনাব, তাৰ লগত আপোনালোকে 10-12 কেজি আপোনালোকে গোবৰ বা পচন সাৰ আপোনালোকে মাটিৰ লগত মিহলাই ল'ব, ঠিক আছে। আৰু ৰোপণৰ 3 মাহ পিছতহে আপোনালোকে সাৰ দিব লাগিব। গতিকে ৰোপণৰ সময়ত আপোনালোকে 10-12 কেজি আপোনালোকে গোবৰ বা পচন সাৰ, শুকান গোবৰ বা পচন সাৰ আপোনালোকে মাটিৰ লগত মিহলাই দিব, ঠিক আছে। কৃষক বন্ধুসকল, আপোনালোকে জানে যে আমি যেতিয়া পুলি যেতিয়া ডাঙৰ হয়, সেই পুলিসমূহ ৰোপণৰ কাৰণে অনুপযুক্ত, বহুত বেছি ডাঙৰ পুলিবিলাক ৰোপণৰ কাৰণে অনুপযুক্ত হয়। গতিকে সৰু পুলি ৰুব লাগে। সেই সৰু পুলিসমূহ আপোনালোকে যদি বহুত বেছি ডাঙৰ ওজনৰ হয়, তেতিয়াহ'লে প্ৰব্লেম হ'ব পাৰে। গতিকে সেয়া খেলনীয়াকৈ কাটি 1.5-2 কেজি ওজন কৰি ল'ব লাগে, তেতিয়াহ'লে পুলিবিলাক বাঢ়ন ক্ষমতাটো সোনকালে হয়, ঠিক আছে। এতিয়া আহোঁ আমি ৰোৱাৰ সময় জানে আপোনালোকে মাৰ্চৰ পৰা মে' মাহত আপোনালোকে কল পুলি ৰুৱে বা পিছতো ৰুৱে, কিন্তু আমি সময়মতে ৰুলে তাৰ যিটো উৎপাদন, এই উৎপাদনটো আমি সময়মতে লাভ কৰিব পাৰোঁ। ইয়াৰ পিছত আহিলে কৃষক বন্ধুসকল, যেতিয়া আপোনালোকে কলগছেই হওক বা তামোল গছেই হওক, বিভিন্ন ধৰণৰ গছ ৰোৱাৰ পিছত আমি সাৰ প্ৰয়োগ কৰিব লাগে। সাৰ প্ৰয়োগ হৈছে গছৰ এটা মুখ্য অপৰিহাৰ্য বা মানে কৃষকসকলৰ কাৰণে অপৰিহাৰ্য বিষয়বস্তু। গতিকে সাৰ কেনেদৰে প্ৰয়োগ কৰিব, আপোনালোকে ইউৰিয়া সাৰ প্ৰয়োগ কৰিব 240 গ্ৰাম প্ৰতিজোপা গছৰ বাবে। SSP ছিংগল ছুপাৰ ফচফেট 205 গ্ৰাম আৰু পটাছ আমি 500 গ্ৰাম আমি ব্যৱহাৰ প্ৰয়োগ কৰিব লাগিব। আৰু তাৰ লগত 10-12 কেজি আমি পচন সাৰ বা গোবৰ সাৰ আমি প্ৰয়োগ কৰিব লাগে প্ৰতিজোপা কলৰ বাবে। আমি এনেকুৱা ধৰণৰ সাৰৰ আমি লিষ্টখন আপোনালোকক দি দিছোঁ, আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে। গতিকে 3 মাহ পিছত আপোনালোকে ৰোপণৰ 3 মাহ পিছতহে আপোনালোকে সাৰ প্ৰয়োগ কৰিব লাগিব। ইয়াৰ পিছত আহিলে আপোনালোকে যেতিয়া কলৰ যেতিয়া ডাঙৰ হ'ব, অলপ ডাঙৰ হোৱাৰ লগে লগে কলৰ গুৰিত কিছুমান কি হয়, নতুন নতুন পোখা আহিব ধৰে। এই পোখাবিলাক আপোনালোকে বেছি বাঢ়িব নিদিব, সিহঁতক গুৰিতে কাটি পেলাব। কাৰণ এইবিলাক পুলি যদি এই পোখাবিলাক ওলায়, এই পোখাবিলাকে যিটো মাতৃগছজোপাক বিভিন্ন ধৰণৰ বাঢ়নত বহুত যথেষ্ট অসুবিধাৰ সৃষ্টি কৰে। ইহঁতে সাৰ বা খাদ্যৰ কাৰণে ইহঁতে যথেষ্ট প্ৰতিযোগিতা হয়। গতিকে যেতিয়া আপোনালোকে পুখুৰীৰ মানে আপোনালোকৰ কলৰ গুৰিৰ পৰা বিভিন্ন ধৰণৰ পোখা ওলায়, সেইবিলাক পুলি পোখা আপোনালোকে গুৰিতে কাটি দিব। কিন্তু পোখা এটা ৰাখিব লাগিব, কাৰণ মাতৃগছজোপা এবাৰ কল দিয়াৰ পিছতে মৃত্যু হৈ যায় বা মৰি যায়। গতিকে
কেতিয়া রাখিব আপোনালোকে যেটা কলডিলটো উলাব কলডিল উলোৱাৰ ঠিক পিছতে আপোনালোকে মাটি গজৰ পৰা যেটো পোখা উলাই আহিব সেই পোখাটো আপোনালোকে পিছৰ বাৰ পিছৰ বছৰৰ কাৰণে আপোনালোকে ৰাখিব পাৰে তাৰ পিছত আপোনালোকে এটা কথা কাম কৰিব যে যেতিয়া কলঠক উলাব তাৰ পিছত আপোনালোকে কলঠক উলোৱাৰ পিছতে এটা কলডিল উলাব আৰু কলডিলটো আপোনালোকে কলঠক উলোৱাৰ 4 ইঞ্চিমান তলত আপোনালোকে কলৰ ডিলটো কাটি দিব কাৰণ কলডিল যদি আপোনালোকে বহুত দিনৰ ৰাখি থয় তাৰ কলৰ যেটো ফলটো হয় সেই ফলটো যথেষ্ট মানে সমস্যাৰ সৃষ্টি কৰে মানে ডাঙৰ নহয় কতিকে কলডিলটো আপোনালোকে 4 ইঞ্চি তলত কলঠকৰ তলত আপোনালোকে কাটি পেলাব লাগে তাৰ পিছত আহিলে আপোনালোকৰ কৃষক বন্ধুসকল মুখ্যতঃ আমাৰ যিসকল কৃষকে কল খেতি কৰে বা যেনেকুৱা ধৰণৰ আমাৰ উদ্যান শস্য কৰে তাত এটা ডাঙৰ সমস্যাই হৈছে আছে বেমাৰ এতিয়া আমি কেনেকুৱা ধৰণৰ কলত বেমাৰ হয় বেমাৰৰ ভিতৰত গাগজ বিন্ধা কৰা পোক এটা হয় গাগজ বিন্ধা কৰা পোক হ'লে কি হয় কল গছজোপা মাৰি পেলাব পাৰে বা কোমল মানে যিটো কোমল অংশ থাকে কলৰ যিটো কোমল অংশ থাকে সেই কোমল অংশটো সেই পোকটোৱে খাই পেলায় আৰু এনেকুৱা ধৰণৰ ৰোগত কি হয় আপোনালোকৰ যেতিয়া দুনাবিলাক এৰুৱাই দিব সেই দুনাবিলাক এৰুৱাই দিলে আপোনালোকে কেঁচু কিছুমান দেখিবলৈ পাব ভাবে আমাৰ সাধাৰণ কৃষকসকলে ভাবে যে কেঁচুৰ কাৰণে কলগছজোপা মৃত্যু হৈছে আচলতে কলগছজোপা মৃত্যু হৈছে সেই পোকটোৰ বাবে পোকে কি কৰে যিটো পোকে মানে বিষ্ঠা এৰি থৈ যায় সেই বিষ্ঠাটো খাবৰ কাৰণে এই আমাৰ কেঁচুটো তালে সেই দুনাৰ ভিতৰত সোমায় গতিকে আমাৰ কেঁচুটো দায়ী নহয় তাৰ কাৰণে এই পোকাটো আমি ধ্বংস কৰিব লাগিব গতিকে এই পোকাটো ধ্বংস কৰিবৰ কাৰণে আপোনালোকে কি ব্যৱহাৰ কৰিব মালাথিয়ান EC-35 0.1% হাৰত 1 লিটাৰ পানীৰ লগত মিহলি কৰি আপোনালোকে স্প্ৰে কৰিব লাগিব আৰু নাইবা ফুৰাডন 3G 40 গ্ৰাম আপোনালোকে কলগছৰ গুৰিত আপোনালোকে প্ৰতিজোপা কলগছৰ গুৰিত দিব লাগিব যদি এইটো বেমাৰে পায় তাৰপিছত আহিলে কলগছৰ যিবিলাক থোক থাকে বা ফল থাকে সেই ফলসমূহ ডাক পেলোৱাৰ ৰোগ এটা হয় আৰু এতিয়া থোক ওলোৱাৰ লগে লগে আপোনালোকে এই 0.1% হাৰত আপোনাৰ মালাথিয়ান 3G মালাথিয়ান যিটো EC-35 আছে 0.1% হাৰত আপোনালোকে সেইটো ঔষধ প্ৰয়োগ কৰিব পাৰে বা আপোনালোকে যেতিয়া দাগ ওলাব দাগ ওলোৱা যেতিয়া আপোনালোকে দেখিব তেতিয়া আপোনালোকে এই ঔষধটো প্ৰয়োগ কৰাৰ পিছত ফলৰ ওপৰত আপোনাৰ পাতল কাপোৰেৰে আপোনাৰ দুমাহমান আপোনালোকে ঢাকি থ'ব পাৰে ঠিক আছে লেৰেলি যোৱা এটা বেমাৰ হয় এই বেমাৰটো বৰ বিশেষ ডাঙৰ বেমাৰ নহয় গতিকে গুৰিটো এই কলৰ গুৰিটো তিতি যোৱাকৈ আপোনালোকে 1% হাৰত বৰডম মিক্সন বা 0.05% বেবিষ্টিং পাউডাৰ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কলৰ আটাইতকৈ ডাঙৰ বেমাৰটোৱে হৈছে পানামা বেমাৰ এই পানামা বেমাৰটোত কি হয় অত্যন্ত মাৰাত্মক হয় আৰু পাতবিলাক হালধীয়া হৈ পৰে আপোনালোকে এইটো কমন বেমাৰ আপোনালোকে জানে আৰু এইটো একচুৱেলি প্ৰব্লেম হয় কিছুমান জীৱাণুৰ কাৰণে এই জীৱাণুবিলাক আমি মাৰি পেলাবৰ কাৰণে এটা আপোনালোকে জৈৱিকভাৱে এটা উপায় অৱলম্বন কৰিব পাৰে আপোনালোকে এটা কাম কৰিব পাৰে যেতিয়া আপোনালোকে গছৰ শিপাত যিহেতু জীৱাণুটো আক্ৰমণ কৰে তাতে আপোনালোকে এইটো 15 পৰা 20 মিনিটৰ ভিতৰত আপোনাৰ 20 মিনিটৰ কাৰণে আপোনালোকে যিটো পানী মেচিন থাকে সেই পানী মেচিনে আপোনালোকে তীব্ৰ বেগত আপোনালোকে পানীটো সেই কলৰ গুৰিত আপোনালোকে পৰাকৈ তীব্ৰ গতিত এই পানীটো দি দিব লাগে এনেকুৱা এইটো কাম কৰিলে কি হয় তাত থকা যিবিলাক জীৱাণু থাকে সেই জীৱাণুসমূহ এটা নলাৰ ছিষ্টেমত ওলাই যায় নলা এটা বনাই দিব লাগে সেই নলাত ওলাই যায় গতিকে এইটো এটা জৈৱিক পদ্ধতি আপোনালোকে অৱলম্বন কৰিব লাগে নাইবা যদি এই পদ্ধতিত আপোনালোকে আৰু ইয়াৰ পিছত আপোনালোকে যেতিয়া পানীটো দিলে পানী দিয়াৰ পিছত আপোনালোকে যেতিয়া শুকান হ'ব তাত শুকানৰ পিছত আপোনালোকে বৰডীয় মিশ্ৰণ বা 1 গ্ৰাম বেভিষ্টিন প্ৰতি লিটাৰ পানীৰ লগত আপোনালোকে মিহলাই সেইটো আপোনালোকে প্ৰয়োগ কৰিব লাগিব পানামা ৰোগটো আপোনালোকৰ যথেষ্ট কৃষকসকলক ক্ষতি কৰে গতিকে এনেকুৱা ধৰণৰ আপোনালোকে জৈৱিকভাৱে কামটো কৰি আপোনালোকে কৰি পেলাই শুকা বৰডীয় মিশ্ৰণ বা আপোনালোকে 1 গ্ৰাম বেভিষ্টিন প্ৰতি লিটাৰ পানীৰ লগত মিহলি কৰি আপোনালোকে এইটো প্ৰয়োগ কৰিব পাৰে অপতৃণীয় নাশকৰ ক্ষেত্ৰত আপোনালোকে বন্ধুসকল কি হয় বন্ধুসকল ইয়াৰ পিছত আহিল অপতৃণীয় নাশৰ ক্ষেত্ৰত কি হয় আপোনাৰ বিভিন্ন ধৰণৰ গছ বা লতিকা ইত্যাদি বা বন চন ইত্যাদি আপোনালোকৰ কলগছ যেতিয়া ৰোপণ কৰে তাৰপিছত আপোনালোকে বিভিন্ন ধৰণৰ অপতৃণবিলাক গজিব পাৰে সেই অপতৃণবিলাক নাশ কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ ৰাসায়নিক দ্ৰব্য আপোনালোকে ইউজ কৰিব পাৰে কিন্তু আপোনালোকে সেইটো নকৰি জৈৱিকভাৱে কোৰ মাৰি সেইসমূহ আপোনালোকে কলগছৰ গুৰিত আপোনালোকে থৈ দিব পাৰে বা ওখ কৰি থৈ দিব পাৰে আৰু নাইবা যদি অত্যন্ত বহুত বেছি অপতৃণ হয় তেতিয়াহ'লে আপোনালোকে গেমাক্সিন 1.5 কেজি আপোনাৰ প্ৰতি হেক্টৰ হিচাপত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এতিয়া কল খেতিৰ যেতিয়া আপোনালোকে উৎপাদন এটা পাব এই উৎপাদনটো নিৰ্ভৰ কৰিব কিছুমান কাৰকৰ ওপৰত সেইটো হৈছে জাত আপোনালোকে কি জাত ব্যৱহাৰ কৰিছে বৰ্তমান কৃষি বিকাশ কেন্দ্ৰই হওক বা হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টেই হওক বা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে বিভিন্ন ধৰণৰ কলৰ জাত বৰ্তমান তেওঁলোকে ৰিচাৰ্চ কৰি আছে সেই কলসমূহ আপোনালোকে বিভিন্ন বেমাৰ প্ৰতিৰোধী হয় গতিকে তেনেকুৱা কলসমূহ আপোনালোকে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট বা হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টৰ লগত সহযোগ কৰি মানে কণ্টেক্ট কৰি আপোনালোকে সেই কলৰ জাতসমূহ আপোনালোকে ৰোপণ কৰিব পাৰে আমাৰ সাধাৰণ কলসমূহ যিসমূহ আছে এই কলসমূহ ৰোপণ কৰাৰ কথাহে মই আপোনালোকক
বিশ্লেষণ কৰিছো গতিকে আমি সেই জাত আৰু ঘনত্ব আৰু পৰিসৰৰ ওপৰত আমাৰ কলৰ হেতু কলৰ যেটো উৎপাদন হেতু নিৰ্ভৰ কৰিব গতিকে আমি সাপৰ জাতৰ কল আমি যদি ওজন হিচাপত কওঁ তেতিয়া হলে আপোনালোকে 30 পৰা 40 টন আমি আমি উৎপাদন কৰিব পাৰো আৰু ওখ মানে ওখ জাতৰ কলৰ কাৰণে আমি 15 পৰা 20 টন আমি কল উৎপাদন কৰিব পাৰো গতিকে যদি আপোনাক সিম্পলি আপোনাক সাধাৰণভাৱে আপোনাৰ সাধাৰণ হিচাপত কব পৰা যায় কোৱা যায় তেতিয়া হলে আপোনালোকে কব পাৰি যে সাপৰ জাতৰ কল যদি আপোনালোকে বা বৈধবীয়া জাতৰ কল ৰুয়ে তেতিয়া হলে 411 জোপা আমি ৰোপণ কৰিব পাৰো গতিকে 411 জোপাৰ ক্ষেত্ৰত 411 পৰা যদি আমি 400 জোপা গছ আমি কলৰ পৰা কল উৎপাদন কৰিব পাৰো এঠক কলত যদি আপোনালোকে নিম্নতম 200 টকাক ধৰে তেতিয়া হলে আপোনালোকে 8 পৰা 10 মাহৰ ভিতৰত আপোনালোকে নিম্নতম 80 পৰা 1 লাখ টকা পৰ্যন্ত এবিঘা মাটি গালি পৰা আপোনালোকে উৎপাদন কৰিব পাৰে ইয়াৰ উপৰি কল খেতিৰ লগত আপোনালোকে গুল্ম জাতীয় উদ্ভিদ যেনে হালধি খেতি কৰিব পাৰে আদা খেতি কৰিব পাৰে নেমু খেতি কৰিব পাৰে একেখিনি জাগাৰ পৰা আপোনালোকে সমন্বিত পদ্ধতিত এই কল খেতিৰ লগত সেইসমূহ খেতি কৰিলে একেখিনি ঠাই পৰা আপোনালোকে নিম্নতম 1 বছৰত আপোনাৰ 2 পৰা 3 লাখ টকা পৰ্যন্ত উৎপাদন কৰিব উপাৰ্জন কৰিব পাৰে গতিকে নমস্কাৰ জনাই মোৰ ভিডিঅ'ৰ সামৰণি।